ইউটিলাইজ কৰিব লাগিব গতিকে আমাৰ কথা হৈছে কি যে আমি তোমালোকে পঢ়িছা যে টাইপছ অফ টুৰিজিমত পঢ়ি আহিছা বা ফিফ্থ ছেমিষ্টাৰে পঢ়ি আছা যে ৰিচোৰ্চেছ অফ টুৰিজিম টুৰিজিম ৰিচোৰ্চেছ তাত কালচাৰ বা হেৰিটেজ বা নেচাৰেল কি আছে গতিকে নৰ্থ ইষ্টত কেনেকুৱা ধৰণৰ ৰিচোৰ্চ আছে সেই কথাটো আমি যেতিয়া চাওঁ তেতিয়া ইয়াত কি ধৰণৰ টুৰিজিম ফিট কৰে সেইটো নৰ্থ ইষ্টৰ মানে কাৰণ নৰ্থ ইষ্টত টুৰিজিম ছাড়া বেলেগ বিকল্প নাই যে দিছ ইজ এ প্লেচ ৱেৰ হেভি ইণ্ডাষ্ট্ৰিজ কেন নট বি এষ্টাব্লিছ চ' ইন অৰ্ডাৰ টু ডেভেলপ আৱাৰ ৰিজন উই হেভ টু টেক হেল্প অফ ইণ্ডাষ্ট্ৰিজ লাইক টুৰিজিম উইচ ইজ এ ছাৰ্ভিচ ইণ্ডাষ্ট্ৰি উইচ ইজ এ ছাৰ্ভিচ ইণ্ডাষ্ট্ৰি এট দ্য চেম টাইম উই হেভ টু টেক কেয়াৰ অফ দ্য ছাষ্টেইনেবল ডেভেলপমেণ্ট অলছ' ফৰ ডেট ৰিজন উই আৰ টেকিং হেল্প অফ ছাষ্টেইনেবল টুৰিজিম আৰু সেইকাৰণে আমি ছাষ্টেইনেবল টুৰিজিমৰ কথা ভাবিছোঁ আৰু ছাষ্টেইনেবল টুৰিজিমৰ পাৰ্ট কিছুমান হ'ল কি ইক' টুৰিজিম ৰুৰেল টুৰিজিম এনেকুৱা ধৰণৰ পাৰ্টবিলাক আছে গতিকে আমি সেই কথাখিনি অলপমান আজি চাম